লেডিকনৰ পকৰা খাবা জলাৰ উৎপাদত ভাত নাখালে গুড মৰ্নিং কি খবৰ আপোনালোকৰ নিশ্চয় ভালে কুশলে আছে আপোনালোকে আৰু আজি ৰাতিপুৱা 8:25তে মই ভিডিঅটো ষ্টাৰ্ট কৰিলোঁ ক'ৰ পৰা আৰম্ভ কৰিম মই সেইটো ধৰিবই পৰা নাই আজি মই চাইছেনে ইমান ডাঙৰ চচপেন এটা বহাই দিছোঁ চচপেনটো বহোৱাৰ কাৰণ এটা আছে আজি মৰমৰ বাৰ্থডে আপোনালোক সকলোৱে যাতে মৰমক আশীৰ্বাদ দিয়ে সি যাতে ভালে কুশলে থাকে গোটেই জীৱন সুখ শান্তিত থাকে আৰু সমাজত যাতে এজন ভাল মানুহ হৈ থিয় হ'ব পাৰে তাৰে আশীৰ্বাদ কৰিব আপোনালোক সকলোৱে বাৰ্থডে বুলি আমি তেনেকৈ একো নকৰোঁ আজি প্ৰায় 3 বছৰে হ'ল আমি তেনেকৈ পালন কৰি আহিছোঁ বাৰ্থডেটো মই কৈ আছোঁ আপোনালোকক মই কামখিনিও কৰি যাওঁ আৰু কথাও পাতোঁ আপোনালোকৰ লগত কাৰণ কিয় এতিয়া সময় নাই মোৰ হাতত তথাপিও ভাবিছোঁ আপোনালোকৰ লগতো কথা পাতি পেলাই কামখিনি কৰিব এইখিনি কাম কৰিব পাৰি যেতিয়া কথা পাতি পাতি কামখিনি কৰি লওঁ ঠিক আছে মই গা মূৰ ধুই আহিলোঁ ঘৰ আগফাল চব মুচিলোঁ আগফালে পানী চানি মাৰি দিলোঁ পিছফালে গোটেই চাফা কৰিলোঁ কৰি আহোঁতে আহোঁতে টাইম দেৰিয়ে হৈ গ'ল আৰু এতিয়া মই ডাঙৰ চচপেনটো বহোৱাৰ কাৰণটো বাৰু ক'লোঁ আপোনালোকক মই মানে অকণমান পায়স বনাম আৰু সেই পায়সখিনি আচলতে আমি ঘৰত খোৱাৰ কাৰণে নহয় মৰমৰ বাৰ্থডে আমি ঘৰত ধুনীয়াকৈ পূজা দি দিওঁ আৰু পূজা দিয়াৰ পিছত আমি মন্দিৰলৈকে যাওঁ আৰু সেইটো কোনটো মন্দিৰত যাম সেইটো মৰমে নিজে চুজ কৰে যে এইটো মন্দিৰত যাম সেইটো মন্দিৰত যাম তেনেকৈ যোৱা বছৰ গৈছিলোঁ নেকি হাজোৰ মন্দিৰত তেনেকৈ গৈছিলোঁ আৰু ক'ত জানো গৈছিলোঁ হাজোৰ মন্দিৰতে গৈছিলোঁ তেনেকৈ মন্দিৰত আমি যাওঁ গৈ পেলাই এই কৰোঁ কৰিব নোৱাৰি গৈ পেলাই আমি শৰাই দিওঁ শৰাই দিলে শৰাই দিওঁ শৰাই এইবাৰ বাৰু শৰাই নিদিওঁ কাৰণ হনুমান মন্দিৰত যাম আমি মৰমৰ এইবাৰ মানে যোৱা বছৰে মানে মৰমে কৈ থৈ দিছিলে যে আমি এইবাৰ হেৰিত যাম মানে নেক্সট বাৰ্থডে গণেশগুৰিৰ যিটো হনুমান মন্দিৰ আছে তাতে যাব বৰদেউতাহঁতৰ ওচৰতে তো সেইটো কাৰণে আমি আজি তাতেই যাম আৰু আমি কি কৰোঁ মন্দিৰত গৈ পেলাই শৰাই দিলেতো শৰাই দিওঁ আমি লগতে হাজো মন্দিৰত যাওঁতে শৰাই দিছিলোঁ বাৰু কিন্তু এইবাৰ শৰাই নিদিওঁ এইবাৰ লাড়ু লৈ যাম লাড্ডু আৰু লাড্ডু লৈ গৈ পেলাই বাৰ্থডে বয় আহিছে আমাৰ এয়া আমাৰ বাৰ্থডে বয় চেইনডাল আগত ওপৰত কিয় লৈ থাকা ওলাই যায় পানী ক'ত গৰম পানী আপোনালোক সকলোৱে আশীৰ্বাদ কৰিব মৰমক গোটেই জীৱন যাতে সুখ শান্তিত থাকিব পাৰে আৰু সমাজত যাতে এজন ভাল মানুহ হৈ থিয় হ'ব পাৰে হয়নে নহয় লগতে আৰু এটা আশীৰ্বাদ কৰিব কি আশীৰ্বাদ কৰিব বহুত চঞ্চল বহুত দৌৰা দৌৰি কৰি থাকে বহুত উৎপতীয়া যিমান ডাঙৰ হৈছে সিমানে উৎপতীয়া মানে উৎপাত বাঢ়ি গৈছে গতিকে আপোনালোকে সেইখিনিও আশীৰ্বাদ কৰিব শান্ত শিষ্ট যাতে ধুনীয়াকৈ বহি থাকে ক'ৰবাত গ'লে ধুনীয়াকৈ ই কৰে মই চব বাৰ্থডে মাক কওঁ যে মোৰ ওপৰত একো বস্তু ৰাচন নহয় কি ক'ম তো সেইখিনি আশীৰ্বাদ কৰিব হয়নে তো এইটোৱে আৰু আমি যেতিয়া মন্দিৰৰ পৰা ওলাই আহোঁ ভিক্ষাৰীবোৰ থাকে ন মগনীয়াবোৰ থাকে সেই মগনীয়াবোৰক আমি পইচা দিম
আৰু লগতে বিস্কিট এক পেকেট বিস্কিট দিম আৰু লগতে এই যে মই পায়ক বনাই আছো সেই পায়কখিনি তাতে লৈ যাম লৈ গৈ পেলা মগনিয়া বৰক বাতি গুটে মই ৰেডি কৰি ৰাখিছো ৰাতিয়ে আমি সেই পায়কক অকণমান দি দিম সেইটোৱে সেইটো কাৰণে এইখিনি কৰি আছো তাৰে মাজতে আপোনালোকৰ লগত কথাও পাতিলোঁ আৰু এতিয়া মই দিম ইলাচিখিনি দি দিওঁ কাজু দি দিওঁ কি নাই নাই তাতে পানীখিনি মই থৈয়ে দিলোঁ এই অলপমান হৈছিলে খোৱা পানী আৰু গৰম কৰিব লাগিব মোৰ আজি বিশেষ কাম নাই মই মন্দিৰৰ ভিতৰত নোসোমাওঁ অলপ অসুবিধা আছে ৰাজ আৰু মৰমে গৈ পেলাই ই কৰিব অঁ প্ৰথমতে আমাৰ ইয়াতে শিৱ মন্দিৰ আছে ন আজি সোমবাৰ আৰু সোমবাৰ নহ'লেও ধৰক তেওঁ মানে মন্দিৰটো আগতে আছে তো শিৱ মন্দিৰত আগতে পূজা দিব মোৰ মুখখন ভালকৈ অহা নাই শিৱ মন্দিৰত আগতে পূজা দিব তাৰপিছতে হনুমান মন্দিৰ আছে ওচৰতে হনুমান মন্দিৰত দিব তাৰপিছত গণেশগুৰি গৈ পেলাই এইটো হনুমান মন্দিৰত দিব তাৰপিছতে আমি হোটেললৈকে গুচি আহিম হোটেলত আহি পেলাই আজি দুপৰীয়াৰ সাজ ভাবিছোঁ আমি তাতে আমি দি দিম বাবাক কোৱা চাহ হৈছে বুলি ৰঙা চাহ খাবা ব্ৰাছ কৰিলা ৰঙা চাহ খোৱা মৰম লোৱা আমৰা এই ফ্ৰিজত আছে কিচমিচৰ বটলটো লৈ আহাচোন কিচমিচখিনি পিছত দি দিম কাজু পিছত দিয়ে কিন্তু কাজু পিছত দিব নালাগে কাজু আগতে দিব লাগে তেতিয়া টেষ্টটো ভাল হয় পায়ক বেছি বহুত বেছি বনোৱা নাই অলপখিনিয়ে বনাইছোঁ কাৰণ তাতে ভিক্ষাৰী ছয় সাতজনমান থাকে এনেই মঙলবাৰত হ'লে মানে অলপ বেছিকৈ থাকে আজিতো সোমবাৰ হয় তো ভিক্ষাৰী বেছি নাথাকিব আৰু যদি পাৰোঁ ওচৰৰ মানুহখিনিক মানে দুই এক ঘৰক আৰু তেনেকৈ দি দিম মম্মি और ये है मेरा पेन और ये भी है मेरा स्टाइलिश पेन ये भी है ये भी है और ये तो दिखा दिया अभी ये शार्पनर मेरा इरेजर देखो यूनिकॉर्न इरेजर ये है मेरा पेन पेंसिल দেখ মৰম আহা না আহা গৰম পানী হৈ গৈছে মই
ইয়াতে ভৰাই লৈছো পায়কখিনি কাৰণ ইয়াতে লৈ গলে সুবিধা হ'ব এইটোত লৈ যাম এক ভৰ্তি কৰি পেলাই ভর্তি করে ললো গোটে একবারে ভর্তি কেউ লওয়া নাই বাইকত যাম ন মানে স্পিড ব্রেকার বিলাকত পড়ি যাব পারে এই হলে হয়ে গেল মোর এইখানে যোগার এইটে মোর ডাঙর মানে টেনশন হয়ে আসলে কেতিয়া বনাম কেতিয়া বনাম হবনে নাই সময় হয়ে গেল আজি ৰাজে গোটেইখিনি ৰেডি কৰিব লগা হৈছে কৰি আছে এইবিলাক ৰেডি ঠতুৰা ফুল আনিব দিছিলোঁ বেলপাতখিনি ধুইছিলা বেলপাত নাপাতা দি দিয়া ঘৰত এনেকৈ পূজা দিছে হাতখন ধুই লোৱা নমো নমো নকৰা ঘৰত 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 নমো নমো কৰা জয় শ্রী রাম জি কি জয় শ্রী রাম জি কি জয় শ্রী রাম জি কি জয় জয় বাবুল পুত্র হনুমানজি কি জয় জয় বাবুল পুত্র হনুমানজি কি জয় জয়